বগীবিল ব্রিজৰ তলত চাহৰ মজা। হেল্ল' গাইজ, ৱেলকাম বেক টু মাই ইউটিউব চেনেল। আপোনালোকে দেখিছিলে যোৱা এটা ভিডিঅ'ত যে মোৰ বাইকৰ চাবিটো ভাঙি গৈছিলে বগীবিল যাওঁতে। এতিয়া মই বাইকৰ চাবিটো ফাইনেলি বনাই আনিলোঁ। এইটো চাহ দেখিছে বাইকৰ চাবি, এতিয়া যাম বগীবিল। মজা লাগিব মানে বগীবিল গৈ পিনে, কৈছোঁ নহয় মানুহ একদম গাড়ী গাড়ী আহি থাকে, একদম গাড়ী আৰু গাড়ী, মানে কি ক'ম, দেওবাৰ দিনটোত বেছি মানুহ ভিৰ হয় মানে। এতিয়া চাওঁগৈ, এতিয়া দিনতে ওলাই আহিছোঁ, পূৰা গৰম পৰিছে গাইজ, তাৰপিছত মানে চাওঁগৈ কেনেকুৱা লাগে আৰু। গৰমততো একদম ফাটি গৈছে, আপোনালোকৰ গৰম লাগিছে নাই কমেণ্ট কৰি জনাবচোন। এইডোখৰতে মানে মোৰ চাবিটো ভাঙি গৈছিলে বাইকৰ, দেখিছে গাইজ, বহুত দুখৰ মানে, সেইদিনাখন যাবই নেপালোঁ, আজি যাওঁ মানে পূৰা ভালকৈ বহুত তেন্তে মোৰ লগতে আপোনালোকেও। এনেকুৱা ট্ৰাকবোৰ যেতিয়া ওচৰত থাকে ন, বিৰাট ভয় লাগে, কৈছোঁ নহয়, ওচৰত মানে ওচৰেদি পাৰ হ'লে মানে যিটো ভয় লাগে নহয়, মানে এবাৰ যদি খুন্দিয়াই দিলে খতম আৰু, একদম ওপৰ যামগৈ। এই ৰাইট চাইডে ৰাস্তা এটা দেখিছে, এফালেদিও যাব পাৰে, মথৰি ওলাব, মথৰি পৰা ডাইৰেক্ট মানে বগীবিল যাব পাৰি, কিন্তু আমি সেইফালেদি নেযাওঁ, এফালেদি যাম। এতিয়া এইফালে ৰাস্তাটো ইমান ভাল নহয়, সিফালে কিন্তু ভালেই আছিলে ৰাস্তাটো, নেযাওঁ কাৰণ দূৰ হৈ যায় অলপ, সেইটো কাৰণে এইটো ৰাস্তাদিয়ে যাওঁ আৰু। বেছি দূৰ নাই গাইজ, পামগৈ আৰু। ভুলতো গাইজ, এই বগীবিলত তেল ভৰাম বুলি নাভাবিব, ইয়াত তেল ডুবুটো মানে তেল প্ৰায়ভাগ নাথাকে, কাৰণ যিবাৰ আহিছোঁ আজিলৈকে এবাৰো তেল পোৱা নাই ইয়াত, সেইকাৰণে আপোনালোকেও তেল উল ভৰাই আনি আহিব, নহ'লে দোকানত পায় বাৰু, দোকানত অলপ দাম লয়, খালি 10-20 টকা বেছি লয়, দোকানৰ পৰা ল'ব লাগে। আগৰ ৰাস্তাটো দেখাইছিলোঁ যে গাইজ, এডোখৰ ৰাস্তা এটা ওলাব ৰাইট চাইডে চাওক, এই ৰাস্তাটোত ওলালোঁ হ'লে আমি, দেখিছে গাইজ, সেইটো ৰাস্তা ওলালোঁ হ'লে, এতিয়া আমি বগীবিল যাওঁ লেফ্ট চাইডেদি। আপোনালোকে দেখি পাইছে না নাই পোৱা মই নেজানো, মই কিন্তু ওচৰৰ পৰা দলংখন দেখি পাইছোঁ, আৰু আৰু মানে দিনত আহি কিবা এটা ভাল লাগিছে, মানে পূৰা মুকলি আকলি লাগিছে, ভিউটো মজা আহিছে, ৰ'দ পৰি আছে, গৰম উঠিছে, তথাপিও মানে গৰমতো মানে কিবা এটা ভাল লাগিছে আহি পিনে, কি বুলি কয় জানে আৰু, নদীত গ'লেতো এনেও ভালেই লাগে ন, নদী পাৰত ৰ'দ দিয়ক, বৰষুণ দিয়ক, বৰষুণ দিলে অলপ বেয়া লাগে বাৰু, ৰ'দ দিলে যেনেকৈ হ'লেও মনটো ভাল লাগে। আৰু এইটো ইক' ৰিজৰ্ট দেখিছে গাইজ, ইক' ৰিজৰ্টখন বৰ ধুনীয়া, মানে বাহিৰৰ পৰা ইয়াত মানুহ আহে, মানে ইয়াত বিয়া এখন পাতিছিলে, পূৰা গৰম হৈছে গাইজ, অলপ দেৰি
ইয়াতে ৰখি লম যিটো গৰম গাইছ পুৰা গৰম উঠে পানী উনি খাই লম এতিয়া পানী খাই লম মানে ইয়াত দোকানো নাই ওচৰত আগত গৈ পিনে দোকান আছে আগৰ পৰা লৈ লম তাৰপিছত গৈ আছোঁ এয়া সব বগীবিল এয়া সব কাঞ্চনজংঘা গৈ আছে দেখিছে নহয় গাইছ পুৰা গৰম লাগিছে হিচাপটো কৰি লওঁ প্ৰথমবার যোৱা নিচিনা যিটো মন ভাল লাগিছে মানে কিন্তু আগেওতো গৈছোঁ বাৰু ভিউ চাক না গাইজ ভিউ চেক কৰক চাক গাইজ চাক চাক কি মজা গাইজ চাকচোন এবাৰ আপোনালোকে এই মজা লাগে এইটো ৰাস্তাত গৈ পিনে কৈছোঁ নহয় মজা গৈ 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 পালোগৈ আৰু চাব গাইজ সেইটো দূৰৰ পৰা দেখিছে নে নাই দেখা নাজানো এইটো চাক গাইজ এইটো পামগে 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 আৰু পামগে এই মজা লাগিব এইটো চাক গাইজ এইখন বগীবিল ব্ৰিজ দেখিছে নহয় ওচৰতে চাহো পায় অহা টাইমত খাম বাৰু চাহ একাপ খাইহে ঘৰলৈ যাম মানে চাহ খাবলৈ ইয়াত মজা লাগিব গাইজ তাৰপিছত মানুহ গোটেই ৰখি আছে মানুহে মানুহ এইফালে চাক চেক কৰক ভিডিঅ'টো চেক কৰক আগফালে কাঞ্চনজংঘা ওচৰলৈ যাওঁ কাঞ্চনজংঘাত সোমাবলৈতো পইচা নাই গাইজ দুখীয়া মানুহ ক'ত পইচা পাওঁ আপোনালোকে কওক গাইজ তেন্তে বলক বাহিৰৰ পৰাই দেখাওঁ আপোনালোকক তো গাইজ দেখিছে নহয় চেক কৰক এতিয়া মেইন ভিউজ দেখিছে একদম ব্ৰহ্মপুত্ৰৰ মাজত এখন ৰিজৰ্ট আছে মাজত নাই মানে ছাইডতে আছে বগীবিল মানে কাঞ্চনজংঘা বুলি কয় দেখিছে নহয় এইখন কাঞ্চনজংঘাখন বহুত গৰম পৰিছে গাইজ কি কৰোঁ যাবগৈ মন গৈছে ইমান মিছাতে আহিলোঁ নেকি ইমান গৰমত যামগৈ আৰু কি কৰিম অলপ যাই ৰখিম সেই আগত যাই ৰখিম কিবা এটা খাম তাৰপিছত যামগৈ ইয়াত গৈ পিনে ৰখোঁ যেতিয়া আহিছিলোঁ আমি ৰাস্তাটোত তাতে যাই পিনে ৰখোঁ গাইজ তাৰপিছত যামগৈ আৰু এখন চাক গাইজ জাহাজখন এখন জুম নহৈছিল এইখনে হয় নাওখন যিখন ইংলেণ্ডৰ পৰা মগাইছিলে এখনে হয় গাইজ দেখিছে নহয় এখনে হয় জাহাজখন দেখিছে নহয় গাইজ নাই লোৱা মানুহ কোলে হোৱা নাই উঠিবলৈ বহুত টকা লাগে গাইজ 500 টকা লাগে এক পাক ঘূৰিবলৈ 500 টকা দিবলৈ হ'লে হৈছে আৰু গাইজ একদম মানে বাতি এটা লৈ পিনে বহিয়ে যাব লাগিব ইয়াত পইচা ইমান নাই ন দুখীয়া ঘৰ লোৱা হয় গাইজ ক'ত পাম পইচা আপোনালোকে এইটো ঘূৰাইছে গাইজ দেখিছে ঘূৰাইছে এতিয়া যাবই জুম বেছিকৈ হৈ গৈছে মোৰ কেমেৰা কোৱালিটিটো ইমান ভাল নাই তথাপিও জুম কৰি দেখাই আছোঁ চাক কেনেকৈ পাক একদম মানে গোল নিচিনা ঘূৰি গৈছে ঘূৰি পিনে চাক না কেনে ঘূৰি আছে চাক যেনেকৈ ঘৰ এটা মানে পানীত বৈ পিনে গৈ আছে সেনেকুৱা লাগিছে চাক না ঘৰ নহয় বাৰু এইটো তথাপিও মানে এনেই কথাটো দিছোঁ আৰু এক্সাম্পলটো দিছোঁ আপোনালোকক চাক এনেকৈ যাবকেইটা চাক দেখিছে এইটোতে 500 টকা লৈ ল'ব লাগিলে ফিকা চাই হওক কিন্তু বগীবিলত আহি এনেকুৱা ফিল্ডত খাবলৈ কিন্তু মজা লাগে দেই আপোনালোকেও খাই চাব আহি পিনে এইডোখৰত 10 টকা এটা ল'ব চাহকাপ অকল চাহে খাই দিছে তো চাহো খোৱা হৈ গ'ল এতিয়া ব্ৰিজৰ ওপৰত যাওঁ মানে ব্ৰিজৰ ওপৰত যাই চাওঁ যদি চেকিন উকিন বহি নাথাকে তেন্তে যাম নহয় চেকিন উকিন বহি থাকিলে নেযাওঁ মানে তেন্তে ব'লক গৈ থাকোঁ ফাইনেলি পাই গ'লোঁ গাইজ ব্ৰিজৰ ওপৰত উঠিবলৈ দেখিছে নহয় মজা লাগিছে কিন্তু দেই মুকলি বতাহ মাৰি আছে ধুনীয়াকৈ বতাহ মানে
আগত যায় ৰখিম অলপমান অলপমান গৈ লওঁ তাৰপিছত ৰখিমগৈ গাইছ তাৰপিছত দেখাই আছোঁ ৰখিম নে ভিডিঅ'টো আপোনালোকক সময় থাকিলোঁ এতিয়া যাওঁগৈ ঘৰলৈ গাইছ বহুত সময় থাকিলোঁ ঘৰলৈ যাওঁ ঘৰলৈ যাওঁগৈ গাইছ হ'ব ৰিটাৰ্ণ ঘৰলৈ ঘূৰি যাওঁগৈ পালোহি আমি তেন্তে আজি ভিডিঅ'টো কেনেকুৱা পালে ক'ব আপোনালোকে গাইজ ভাল লাগিলে মানে লাইক কমেণ্ট শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইবটো কৰি দিব দেই ছাবস্ক্ৰাইবটো কৰিলে ভিডিঅ' বনাব মন যাব ন সেইটো কাৰণে ছাবস্ক্ৰাইবটো কৰি দিব তেন্তে বাই বাই আজিলৈ